So guys, oil market is all of course so লৈ যাম ঘৰলে পাপা পাপা এইটো কি আছে পাপা এইবিলাক পূজাত দিয়ে ন এইবিলাক হা পূজাত দিয়ে গাই এতিয়া বজাৰ পৰা ঘৰলৈ আহি আছো এতিয়া আমাৰ অইল মাৰ্কেটৰ ৱাচ টাৱাৰটো চব পাইছোঁ ৱাচ টাৱাৰটো এইটো আপোনালোকে দেখিব মোৰ আঙুলি পোনে পোনে দেখিছে এইটো ৱাচ টাৱাৰ হয় চ' ইয়াত পালোহি এতিয়া তো মই ঘৰৰ ফালে যাম এতিয়া চ' গাইজ অকণমান আবেলি ওলাই আহি ভাল লাগে আৰু অকণমান বাহিৰতে চাহ একাপ খাই ভাল লাগে গধূলি সময়ত চ' এইখিনি কৰি পেলাই এতিয়া মই ঘৰলৈ আহি আছোঁ অকণমান হুলস্থুল শুনিব পাৰে আন্ধাৰো হৈছে ৰাস্তাত মানে অকণমান লাইটটো কমি আছে ত' দুলীয়াজানৰ নিশাৰ পৰিৱেশটো আপোনালোকক মই এদিন বেলেগকৈ ভিডিঅ' কৰি দেখুৱাম এতিয়া অলপ আলোচনা দেখিব পাৰে এই গাইজ গুড মৰ্ণিং ৱেলকাম টু মাই চেনেল ককটেইল আনলিমিটেড বন্ধুসকল আজি প্ৰায় 3 দিনমানৰ পৰা ডিঙিত বহুত খুৰখুৰীয়া অনুভৱ কৰি আছোঁ কাহ হৈছে আৰু মাজতে জ্বৰো হৈছিলে 3 দিনৰ আগতে তো মই এণ্টিবায়'টিক ল'লোঁ এণ্টিবায়'টিক লৈ পেলাই ভাল হৈছোঁ কিন্তু কাহটো ডিঙিৰ কাহটো এতিয়াও যোৱা নাই বহুত আহিলে বহুত বেয়াকৈ আহে কণ্টিনিউ মানে আহি থাকে ড্ৰাই কফ হয় চ' এতিয়া অলপ মেডিকেল যাওঁ আমাৰ ৰয়েল হস্পিটেল তাত গৈ পেলাই অকণমান চেক কৰোঁগৈ কাহটো কিয় ইমান দিন হেৰি হৈছে ভাল হোৱা নাই তো এজিথ্ৰমাইচিন লৈছোঁ কাহৰ কাৰণে নিজে তথাপিতো অকণমান মানে এনেই অকণমান জাষ্ট চেক কৰিবৰ কাৰণে মেডিকেল যাওঁ চ' এতিয়া ব'লক অইল মেডিকেল যাওঁ আৰু গৈ পেলাই চেক কৰি আহোঁ এই গাইজ জাষ্ট অইল মেডিকেল পাইছোঁ এই পিছফালে দেখিছে মোৰ হোৱাইট কালাৰ এখন অইল মেডিকেল হয় আৰু মই আপোনাৰ ফ্ৰণ্ট ছাইডটো দেখুৱাই দিছোঁ এইখন অইল মেডিকেল চ' মই জাষ্ট গাড়ীত নামিম এতিয়া আৰু গৈ আছোঁ বলক ডক্টৰৰ ওচৰলৈ এইখন ডমিন'জ পিজ্জা দুলীয়াজানৰ প্ৰথম অপেনিং হয় নাই গাইজ আজি মই জাষ্ট ভিডিঅ' এটা বনালোঁ চ' কাইলৈ পৰহিলে অপেন হোৱাৰ চান্স আছে মই অপেন হোৱাৰ লগে লগে আৰু এটা বেলেগ ভিডিঅ' বনাম চ' গাইজ দুলীয়াজান ডমিন'জ পিজ্জা খুলিব 2 দিনতে চ' মই আপোনাক জাষ্ট অলপ ভিডিঅ'টো দেখাইছোঁ চ' খুব সুন্দৰ এখন ডমিন'জ পিজ্জা দুলীয়াজানত প্ৰথমবাৰৰ কাৰণে আহিছে চ' গাইজ ডমিন'জৰ পৰা আহিলোঁ ডমিন'জৰ পৰা আহি পেলাই জাষ্ট ঘৰ পালোহি ঘৰ পাই পেলাই ইয়াতে ৰাস্তাত কি কিনিলে চাওক মই কৈছোঁ না মই বজাৰলৈ গ'লে মোৰ অৱস্থা বেয়া হৈ যায় তো সিহঁতি বজাৰৰ পৰা কি কিনিলে মই দেখুৱাইছোঁ চ' বজাৰৰ পৰা কিনিলে সিহঁতে চিপছ আৰু লেজ চিপছ আৰু কিনিলে পপকৰ্ণ আৰু কিনিলে ফ্ৰুটি চ' ফ্ৰুটি কিনিলে এইবিলাকে মোৰ অৱস্থা এনেকুৱাই গাইছ চ' গাইছ ভিডিঅ'টো ইমানতে শেষ কৰিম বুলি ভাবিছোঁ কিন্তু তাৰ আগতে এটা কথা ক'ব বিচাৰিছোঁ আপোনালোকে এটা কমেণ্ট কৰি ক'বচোন মোক মই এটা আইফোন ল'বলৈ বিচাৰিছোঁ চ' আইফোন 13 Pro Maxটো ভাল নে আইফোন 14 Pro Max ভাল চ' ন' ডাউট নতুনটো অকণমান ফিচাৰ্ছ বেছি থাকিব কিবা থাকিব কিন্তু হ'লেও বৰ্তমান প্ৰাইচ ৰেঞ্জটো হিচাপত কোনটো বেছি ভাল সেইটো মোক কমেণ্ট কৰি আপোনালোকে জনাবচোন চ' আপোনালোকৰ যিমান মেক্সিমাম পজিটিভ পইণ্ট বা মেক্সিমাম যিটোৰ ছাপৰ্ট থাকিব সেইটোতে মই আইফোনটো ল'ম বুলি ভাবিছোঁ চ' আইফোনটো আমাৰ দুলীয়াজানত এভেইলেবল ইমান হোৱা নাই কিন্তু অনলাইন এভেইলেবল হৈছে চ' মই চাই লওঁ তো আপোনালোকৰ ছাজেশ্যন আৰু কমেণ্টছৰ ওপৰত ভিত্তি কৰি পেলাই মে বি আইফোনটো মই ল'বলৈ ট্ৰাই কৰিম আৰু চ' গাইজ আৰু এটা কথা আপোনালোকক ক'ব বিচাৰোঁ আপোনালোকে পূজা কেনেকৈ উদযাপন কৰিলে বা কি কৰিলে কেনেকৈ কি কৰিলে সেইখিনি হৈ মোক এটা কমেণ্ট জনাবচোন মই সেইটো মোৰ ভিডিঅ'ত আপোনালোকৰ যি কিবা ক্লিপ আছে আপোনালোকে মোৰ ইমেইল আইডিটো আপোনালোকক দিম ডেছক্ৰিপশ্যনত সেইটোত আপোনালোকে সৰু সৰু ভিডিঅ' আপোনাৰ লিংকছ পঠাব পাৰে সেইখিনি মই মোৰ ভিডিঅ'ত আপলোড কৰিবলৈ আপলোড কৰিম মই চ' গাইজ ভিডিঅ'টো ইমানেই আছিল নতুন যদি ভাল পালে ভিডিঅ'টো চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব ত' আজিলৈ আহোঁ পুনৰ নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আজিলৈ বাই বাই ককটেইল আনলিমিটেড